দিনক দিনে বৃদ্ধি পাইছে অপরাধজনিত ঘটনা। এবার কোকরাঝারত যিটো ধর্ষণ হয়েছিল, যেগৰাকী যুৱতীক ঘৰলৈ গৈ থকা অৱস্থাতে কিশোৰীগৰাকীক টানি আনি ধর্ষণ করেছিল আনোৱাৰ হোসেন। আনোৱাৰ হোসেনক ফাঁসি দিব লাগিব, আনোৱাৰ হোসেনে ফাঁসি পাবই লাগিব, সেই দাবীৰে ইতিমধ্যে তাত প্রতিবাদ সাব্যস্ত করেছে, উত্তাল করেছে কোকরাঝার। কোকরাঝার ডিস্ট্রিক্ট অল বর্ডার স্টুডেন্ট হিসাবে জনে মানে এই ঘটনাটো করেছে, জনে লম্পটটো করেছে, এই লম্পটত কোকরাঝার আরকে মানে যিমান পারে ইমান সোনকালে তেখেতক মানে ফাঁসি দেওয়াটো আমি বিচাৰো। বড়ো ন্যাশনাল স্টুডেন্টস ইউনিয়ন আর সদৌ অসম জনজাতিৰ ছাত্ৰ সন্থাই মিলি এখন এজাহাৰ দাখিল কৰিছে আৰক্ষী থানাত। আনফালে কোকৰাঝাৰ জিলা এপছৰ সাধাৰণ সম্পাদক খাম্পা বসুমতাৰীয়ে এই বিষয়টোক লৈ উদ্বেগ প্রকাশ কৰি মন্তব্য কৰিছে। এই ৰেপৰ এগেইনষ্টত আমি সাপ্লিমেণ্টাৰী এফেয়াৰ দিব আহিব লগা হ'ল। সাপ্লিমেণ্টাৰী এফেয়াৰ আমি ইয়াৰ কাৰণে দিব লগা হ'ল যে ফার্স্ট যোনটো এফেয়াৰ আছিলে, যোনটো ৰেজিষ্টাৰ কৰিছে পুলিচ থানাই, এই এফেয়াৰত আমার যোনটো ল আছে ট্রাইবেলর ল, শিডিউল কাস্ট এন্ড শিডিউল ট্রাইব এট্রোসিটিজ এক্ট, প্রিভেনশন অফ এট্রোসিটিজ এক্ট 1989, সেই লটো এতিয়ালৈকে এফআইআরত দিয়া নাছিলে। আৰু আমার দাবীটো সাপ্লিমেন্টারি এফআইআরত এইটোৱে আছে যে সোনকালে এট্রোসিটিজ এক্টটো এফআইআরত সোমাব লাগিব। জনজাতীয় লোকসকলক সুরক্ষা দিয়াত কৰবাত প্রশাসন ব্যর্থ হৈছে নেকি, সেই অভিযোগ উত্থাপন কৰি তেওঁলোকে এনে ধৰণৰ প্রতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা দেখা গৈছে। কেৱল আনোৱাৰ হোসেনে নহয়, ইয়াৰ পূৰ্বেও বহু বলাৎকাৰ ধৰ্ষণৰ দৰে অপ্রীতিকৰ ঘটনা কিছু সংঘটিত হৈ আহিছে কোকৰাঝাৰত। আগন্তুক দিনত যাতে প্ৰশাসনে এই বিষয়সমূহত গুৰুত্ব দিয়ে তাৰ প্ৰতি তেওঁলোকে দাবী উত্থাপন কৰিছে। ৰেপ কৰাটো এতিয়াও নহয়, ইয়াৰ আগতো বহুতবাৰ হৈছে, কিন্তু আমাৰ পুলিচ বিভাগে এট্রোসিটি এক্টক দিয়া নাই। আমি আজি আকৌ গৈছো থানাত, আজি দেখিলোঁ ইয়াতো এট্রোসিটি দিয়া নাই, একটো পক্সো একটো দিছে ঠিকই হয়, কিন্তু এট্রোসিটি একটো দিবাই লাগে, কিয়নো এইটো আমার এছটিবিলাকৰ ৰাইটস। আর বিগত লৈ এতিয়ালৈকে উত্তেজনা মাৰ যোৱা নাই, তীব্ৰ প্রতিবাদ আগন্তুক দিনতো তেওঁলোকে অব্যাহত ৰাখিব বুলি দাবী কৰিছে।